নমস্কাৰ আজিৰ এই ভিডিঅটোত আমি শিকিবলৈ যত্ন কৰোঁ কিপন আৰু কেপটন আমি কেনেদৰে কি অৰ্থত ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে আশা কৰোঁ আপোনালোকে এই ভিডিঅটো নিশ্চয় ভাল পাব আৰু এই ভিডিঅটো চোৱাৰ পাছত আপোনালোকে অতি সহজে কিপন আৰু কেপটন আপোনালোকৰ প্ৰয়োজনীয় বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰিব সো আশা কৰোঁ আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ হেখলৈকে চাব প্ৰত্যেকটো সেন্টেন্স বা প্ৰত্যেকটো এক্সাম্পল বুজিবলৈ যত্ন কৰিব আৰু ভিডিঅটোৰ হেখত মই আপোনালোকক এটা সেন্টেন্স দিম যিটো সেন্টেন্স আপোনালোকে ইংৰাজীলৈ ট্ৰান্সলেট কৰি আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব লাগে চ' আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আমাৰ ডেইলি লাইফত এনেধৰণৰ বিভিন্ন বাক্য কৈ থাকোঁ যে মই গোটেই ৰাতিটো তোমাৰ বিষয়ে ভাবি থাকিলোঁ মই গোটেই ৰাতিটো তোমাৰ বিষয়ে ভাবি থাকিলোঁ এনেধৰণৰ বাক্য যেতিয়া আমি ইংৰাজীত ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি বাক্যটোত ব্যৱহাৰ কৰিব পাৰোঁ কিপ অন বা কেপ্ট অন চ' কিপ অন হ'ল প্ৰেজেণ্ট ফৰ্ম কিপৰ পাষ্ট ফৰ্ম হ'ল কেপ্ট আৰু পাষ্ট পাৰ্টিচিপল ফৰ্ম হ'ল কেপ্ট চ' কিপ কেপ্ট কেপ্ট চ' এই কিপ অন বা কেপ্ট অন আমি কি অৰ্থত ব্যৱহাৰ কৰোঁ তাৰ বিষয়ে প্ৰথমতে জানিব লাগিব যেতিয়া আমি বাক্যটোৰ দ্বাৰা কওঁ যে মই আমুকটো কৰি থাকিলোঁ মই তোমাৰ বিষয়ে ৰাতিটো ভাবি থাকিলোঁ মানে অৰ্থটো কি মই তোমাৰ বিষয়ে ভবাৰ কামটো কণ্টিনিউ কৰিলোঁ যেতিয়া এনেধৰণৰ অৰ্থ প্ৰকাশ কৰিবলৈ যাওঁ তেনেধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি প্ৰেজেণ্টত কিপ অন আৰু পাষ্টত কেপ্ট অন ব্যৱহাৰ কৰোঁ আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই চাৰিটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰোঁ এতিয়া চাওঁ আমি ফাৰ্ষ্ট এক্সাম্পলটো আমি ক'ব পাৰোঁ যে তাই কান্দিয়ে থাকে মই বাক্যটো প্ৰেজেণ্টত কৈছোঁ কান্দিয়ে থাকে চ' আপুনি যদি তাইক জোকাই দিয়ে তাই কন্দাৰ কামটো আৰম্ভ কৰিব আৰু কণ্টিনিউ কৰিয়ে থাকিব দুই তিনি ঘণ্টালৈকে তাই কান্দি থাকিব তেনেধৰণৰ যেতিয়া অৰ্থ প্ৰকাশ কৰিবলৈ যায় তেনেকুৱা ক্ষেত্ৰত আমি বাক্যবোৰত কিপ অন ব্যৱহাৰ কৰিব লাগে আৰু মই বাক্যটো প্ৰেজেণ্টত ক'লোঁ প্ৰেজেণ্টত কোৱাৰ লগে লগে চি আহিব চি অহাৰ লগে লগে ভাৰ্বৰ লগত এছ বাই ই এছ যোগ দিব লাগিব থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ তেতিয়া আমি ক'ম চি কিপছ অন যেতিয়া আমি ক'ম চি কিপছ অন তাইক কণ্টিনিউ কৰে কি কণ্টিনিউ কৰে কোনটো কাম কণ্টিনিউ কৰে কন্দা কামটো যেতিয়া আমি কামটোৰ বিষয়ে ক'ম তেতিয়া আমি ভাৰ্বটোৰ লগত আই এন জি যোগ কৰিব লাগিব মানে ভাৰ্বটো আমি কণ্টিনিউৱাছত ক'ব লাগিব তেতিয়া আমি বাক্যটো ক'ম চি কিপছ অন ক্ৰাইং তাই কন্দাৰ কামটো কণ্টিনিউ কৰে তাই কান্দিয়ে থাকে তাইক নুজোকাবা তাই এবাৰ কন্দাৰ লগে লগে দুই তিনি ঘণ্টালৈ কন্দাৰ কামটো কণ্টিনিউ কৰিব কান্দিয়ে থাকিব চ' তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'ম চি কিপছ অন ক্ৰাইং তাই কান্দিয়ে থাকে ঠিক তেনেধৰণে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে হি কিপছ অন তেওঁ কণ্টিনিউ কৰে কোনটো কাম কণ্টিনিউ কৰে পঢ়াৰ কামটো তেতিয়া পঢ়াটো হ'ল ষ্টাডি তেতিয়া আমি ক'ম ষ্টাডিং চ' এক্সাম্পলটো চাওক কি কৈছে হি কিপছ অন ষ্টাডিং ফৰ আৱাৰ্ছ তেওঁ এবাৰ যেতিয়া পঢ়িবলৈ বহি দিয়ে তেওঁ ঘণ্টাকে ঘণ্টা পঢ়িয়ে থাকে মানে তেওঁ পঢ়াৰ কামটো কণ্টিনিউ কৰি গুচি যায় চ' তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছোঁ হি কিপছ অন ষ্টাডিং ফৰ আৱাৰ্ছ তেওঁ ঘণ্টাকে ঘণ্টা পঢ়িয়ে থাকে ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে হি কিপছ অন প্লেয়িং ক্ৰিকেট চ' বাক্যটো চাওক কি কৈছে হি কিপছ অন প্লেয়িং ভাৰ্বটোৰ লগত আমি আই এন জি যোগ কৰিলোঁ হি কিপছ অন প্লেয়িং তেওঁ খেলাৰ কামটো কণ্টিনিউ কৰে কোনটো খেলাৰ কামটো কণ্টিনিউ কৰে প্লেয়িং ক্ৰিকেট তেওঁ ক্ৰিকেট খেলাটো কণ্টিনিউ কৰে মাক দেউতাকে গালি দিয়াৰ পিছতো তেওঁ ক্ৰিকেট খেলা কাম তেওঁ কণ্টিনিউ কৰিয়ে থাকে তেতিয়া আমি ক'ম হি কিপছ অন প্লেয়িং ক্ৰিকেট তেওঁ ক্ৰিকেট খেলা কামটো কণ্টিনিউ কৰে যদি এই বাক্যবোৰ নিগেটিভ কৰিবলৈ যায় চ' ছাবজেক্টটো চাওক থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ তিনিটা চেণ্টেন্সতে ছাবজেক্ট কেইটা থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ তেনেকুৱা ক্ষেত্ৰত আপোনালোকে প্ৰেজেণ্ট টেন্সৰ কাৰণে ডাজণ্ট ইউজ কৰিব আপুনি ক'ব পাৰে যে হি ডাজণ্ট কিপ অন প্লেয়িং ক্ৰিকেট হি ডাজণ্ট কিপ অন প্লেয়িং ক্ৰিকেট মানে তেওঁ খেলাৰ কামটো কণ্টিনিউ নকৰে ঠিক তেনেধৰণে প্ৰথম বাক্যটো আপুনি ক'ব পাৰে চি ডাজণ্ট কিপ অন ক্ৰাইং চি ডাজণ্ট কিপ অন ক্ৰাইং তাই কন্দাৰ কামটো কণ্টিনিউ নকৰে এনেধৰণে আপোনালোকে বাক্যখিনি ক'ব পাৰে যদি আমি এনেধৰণৰ বাক্যবিলাক পাষ্টত ক'বলৈ যাওঁ আমি কি কৰিব লাগে আমি কিপৰ সলনি কিপৰ পাষ্ট ফৰ্ম কেপ্ট অন ব্যৱহাৰ কৰিব লাগে আমি কেনেদৰে ব্যৱহাৰ কৰিম দুই তিনিটা এক্সাম্পল আছে এই এক্সাম্পলকেইটা চাওক চ' ফাৰ্ষ্ট এক্সাম্পলটো চাওক ফাৰ্ষ্ট এক্সাম্পলটো কি কৈছে চি কেপ্ট অন টকিং চ' বাক্যটো চাওক কি কৈছে চি কেপ্ট অন টকিং তাই কথা পতাৰ কামটো কণ্টিনিউ কৰিছিল চি কেপ্ট অন টকিং তাই কথা পাতিয়ে আছিল কেতিয়া কথা পাতি আছিল আফটাৰ আই টল্ড হাৰ টু বি কোৱাইট চ' বাক্যটো চাওক কি কৈছে চি কেপ্ট অন টকিং তাই কথা পাতিয়ে থাকিল আফটাৰ আই টল্ড হাৰ টু বি কোৱাইট তাইক মই মনে মনে থাকিবলৈ কোৱাৰ পাছতো তাই কথা পাতিয়ে থাকিল মানে কথা পতাৰ কামটো তাই কণ্টিনিউ কৰিয়ে থাকিল আমি পাষ্টত কৈছোঁ পাষ্টত কোৱাৰ কাৰণে আমি কিপৰ পাষ্ট ফৰ্ম কেপ্ট অন বাক্যটোত ব্যৱহাৰ কৰিলোঁ ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে
I kept on watching the movie. So, by kote sab ki kaise? I kept on. Moi continue kori lo. Moi saye tha kilo. Kisi saye tha kilo? Watching the movie. Moi cinema khon saye tha kilo bili kote moi by kote kolo. I kept on watching the movie. Moi movie khon continue kori lo. Moi movie khon saye tha kilo. Dhorok moi movie khon saye sulo kiba obstacle ahi le mug maya gali pari le. To thabe to moi mar kotha badi moi movie khon swar kam to continue kori lo. Moi saye tha kilo. Tite moi by kote kom. I kept on watching the movie. Moi movie khon saye tha kilo. Ba moi swar kam to continue kori tha. ঠিক আছে নেক্সট সেন্টেন্সটো সক নেক্সট সেন্টেন্সটো কি কৈছে I kept on thinking about you. I kept on thinking about you. That was a whole night. So, by the way, I kept on thinking about you. মই তোমাৰ ভাবে তোমাৰ বিষয়ে ভাবিয়ে থাকিলো. I kept on thinking about you. মই তোমাৰ বিষয়ে ভাবিয়ে থাকিলো whole night. গোটেই ৰাতিটো মই তোমাৰ বিষয়ে ভাবিয়ে থাকিলো. মানে তোমাৰ বিষয়ে ভবাৰ কামটো মই কন্টিনিউ কৰি থাকিলো. গোটেই ৰাতিটো ভাবি থাকিলো. তেনে ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো. I kept on thinking about you whole night. মই গোটেই ৰাতিটো তোমাৰ বিষয়ে ভাবিয়েই থাকিলো. যদি এই বাক্যবোৰ নেগেটিভ কৰিব লগা হয় আপোনালোকে একো কৰিব নালাগে. kept on থাকিলে didn't ইউজ কৰক আৰু kept on টো keep on কৰি দিয়ক. আপুনি ক'ব পাৰে যে I kept on ৰ সলনি আপুনি ক'ব পাৰে I didn't এই kept টো তেতিয়া আপুনি কৰি দিয়ক. I didn't keep on thinking about you. I didn't keep on thinking about you whole night. মই তোমাৰ বিষয়ে ৰাতি ভাবি থকা কামটো কন্টিনিউ নকৰিলো বা মই ভাবি নাথাকিলো. এনে ধৰণে আমি নেগেটিভটো বাক্যখিনি ক'ব পাৰো. এতিয়া আপোনালোকে স্ক্ৰিনত এটা বাক্য দেখিছে. বাক্যটোত লিখা আছে যে তাই বুঢ়া মানুহজনৰ লগত কথা পাতিয়ে থাকিল. তাই বুঢ়া মানুহজনৰ লগত কথা পাতিয়ে থাকিল এই বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেট কৰিব লাগে আৰু আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব লাগে আৰু যদি আপোনালোকৰ বাক্যটো শুদ্ধ হয় মই আপোনালোকৰ বাক্যবোৰত হাৰ্ট দি দিবলৈ যত্ন কৰিম যাতে বাকীসকলেও এই বাক্যটো ট্ৰান্সলেট কৰিব পাৰে আশা কৰোঁ এই ভিডিঅ'টো নিশ্চয় ভাল পালে যদি ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু সকলোৰে মাজত শ্বেয়াৰ কৰি দিব আপোনালোকে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি নাযায় আৰু লাইক কৰি নাযায় প্লিজ লাইক কৰিব আৰু সকলোৰে মাজত শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ যদি কিবা টপিক আছে কিবা কুৱেশ্যন আছে আপোনালোকে মোক কমেণ্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে মই আপোনালোকক ভিডিঅ' বনাই আপোনালোকৰ লগত আলোচনা কৰিবলৈ যত্ন কৰিম আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিছ লাৰ্নিংৰ ভিডিঅ' আপোনালোকৰ বাবে ৰেগুলাৰ আনি থাকো আপোনালোকে নটিফিকেশন পাব আৰু টাইম মতে ভিডিঅ'বোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'